নমস্কাৰ, পুনৰ মই আহিলোঁ বহুত সোৱাদ লগা কঁঠাল চিকেনৰ এটা ৰেচিপি লৈ। এই ৰেচিপিটোৰ কাৰণে এটা সৰু কঁঠালৰ আদাখিনি মই অকণমান ডাঙৰ ডাঙৰ টুকুৰা কৰি কাটি পৰিষ্কাৰ কৰি ধুই ল'লোঁ। আৰু লগতে মই 5টা মিডিয়াম চাইজৰ পিঁয়াজ, 1টা ডাঙৰ চাইজ বিলাহী, 1টা ডাঙৰ আলু, 2টা নহৰু আৰু কেইটামান জলকীয়াৰ লগতে এটুকুৰা মই আদাও ল'লোঁ। আৰু পৰিষ্কাৰ কৰি ধুই লোৱা মই 700 গ্ৰাম লোকেল চিকেন ল'লোঁ। ৰেচিপিটো বনাবৰ কাৰণে গেছত এটা ডাঙৰ চাই কেৰাহী উঠাই দিছিলোঁ। কেৰাহীটো গৰম হোৱাত এখন ডাঙৰ চামুচেৰে ইয়াত 1.5 চামুচ মই সৰিয়হৰ তেল লৈ ল'লোঁ। তেলখিনি গৰম হোৱাত আলুটো মই 6 টুকুৰা কৰি কাটি লৈছিলোঁ, সেইখিনি ইয়াত লৈ ল'লোঁ। তাৰপিছত আলুখিনি লৰাই দি অকণমান ৰঙচুৱা হোৱালৈকে মিডিয়াম ফ্লেমতে মই ভাজি থাকিলোঁ। ওপৰৰ পৰা 1.5 মিনিটমান ভজাৰ পিছত আলুখিনি অকণমান ৰঙচুৱা হোৱাত মই তেলৰ পৰা উঠাই ল'লোঁ। আলুখিনি উঠাই লৈ সেই গৰম তেলতে মই 3টা পিঁয়াজ কাটি লৈছিলোঁ, সেইখিনি ইয়াত লৈ ল'লোঁ। তাৰপিছত পিঁয়াজখিনি মই ভালদৰে লৰাই দিলোঁ। পিঁয়াজখিনি লৰাই দি মই কাটি লোৱা নহৰু আৰু আদাখিনিও ইয়াত লৈ ল'লোঁ আৰু লগতে জলকীয়া কেইটাও মই ইয়াত লৈ ল'লোঁ। তাৰপিছত এইখিনি লৰাই লৰাই মই ভাজি থাকিলোঁ অকণমান টাইম। এনেকৈ লৰাই লৰাই ভজাৰ পিছত ইয়াত মই বিলাহীটো কাটি লৈ ল'লোঁ। তাৰপিছত বিলাহীটোৰে সৈতে এইখিনি মই লৰাই লৰাই ভাজি থাকিলোঁ। এইখিনি ভাজি থকাৰ মাজতে ইয়াত মই অকণমান নিমখ লৈ ল'লোঁ। নিমখখিনি দি মই এইখিনি ভালদৰে লৰাই দিলোঁ। তাৰপিছত এইখিনি মই মজি যোৱালৈকে ভাজি ল'লোঁ। এইখিনি মজি যোৱালৈকে ভজাৰ পিছত মই গেছৰ ফ্লেমটো ল' কৰি ল'লোঁ। তাৰপিছত মিক্সাৰ গ্ৰাইণ্ডাৰৰ সৰু জাৰটোত মই তেলৰ পৰা এইখিনি উঠাই ল'লোঁ। এতিয়া মাংসখিনি বনাবৰ কাৰণে সেই গৰম কেৰাহীটোতে পুনৰ মই ডাঙৰ চামুচখনেৰে 2 চামুচ সৰিয়হৰ তেল লৈ ল'লোঁ আৰু গেছৰ ফ্লেমটো হাই কৰি ল'লোঁ। আৰু গৰম হ'বলৈ ধৰা তেলখিনিত মই 2টা তেজপাত আৰু 4টামান ইলাচি লৈ ল'লোঁ। এইখিনি ফুটিবলৈ ধৰাত ইয়াত মই বাকী থকা পিঁয়াজ 2টা কাটি লৈ ল'লোঁ। পিঁয়াজখিনি লৈ মই এইখিনি ভালদৰে লৰাই দিলোঁ। ভালদৰে পিঁয়াজখিনি লৰাই দিয়াৰ পিছত ইয়াত মই মাংসখিনি লৈ ল'লোঁ। মাংসখিনি লৈ এইখিনি মই ভালদৰে লৰাই দিলোঁ। মাংসখিনি লৰাই লৰাই অকণমান টাইম ভজাৰ পিছত কাটি ৰখা মই কঁঠালখিনি ইয়াত লৈ ল'লোঁ। তাৰপিছত এইখিনি মই লৰাই লৰাই ভাজি থাকিলোঁ। গেছৰ ফ্লেমটো মিডিয়াম কৰি ল'লোঁ। লৰাই লৰাই অকণমান টাইম ভজাৰ পিছত ইয়াত মই প্ৰয়োজন অনুযায়ী নিমখ আৰু হালধি লৈ ল'লোঁ। নিমখ আৰু হালধিখিনি লৈ পুনৰ মই এইখিনি লৰাই লৰাই অকণমান টাইম ভাজি থাকিলোঁ। এনেকৈ মিডিয়াম ফ্লেমত অকণমান টাইম লৰাই লৰাই ভজাৰ পিছত এইখিনি ঢাকনি মাৰি মই সিদ্ধ হ'বলৈ দিলোঁ। আৰু 1.5 মিনিটমান পিছত ঢাকনি গুচাই পুনৰ এইখিনি মই লৰাই দিলোঁ। যিহেতুকে মাংসৰ পানী ওলাইছে সেয়ে এইখিনি পুনৰ মই ঢাকনি মাৰি সিদ্ধ হ'বলৈ দিলোঁ। এই পানীখিনিতে মই মোটামুটি মাংসখিনি সিদ্ধ হ'ব। 1.5 মিনিটমান পিছত ঢাকনি গুচাই ইয়াত মই ভাজি ৰখা আলুখিনি লৈ ল'লোঁ। আলুখিনি লৈ মই পুনৰ এইখিনি ঢাকনি মাৰি সিদ্ধ হ'বলৈ দিলোঁ। অকণমান টাইম এনেকৈ ৰখাৰ পিছত ঢাকনি গুচাই পুনৰ এইখিনি মই লৰাই দিলোঁ। লৰাই লৰাই অকণমান টাইম ভজাৰ পিছত পুনৰ মই পানীখিনি একেবাৰে শুহি যোৱালৈকে এইখিনি ঢাকনি মাৰি সিদ্ধ হ'বলৈ দিলোঁ। আধা মিনিটমান পিছত ঢাকনি গুচাই এইখিনি লৰাই দিলোঁ। এনেকৈ মিডিয়াম ফ্লেমতে ঢাকনি মাৰি মাজে মাজে গুচাই লৰাই থকাৰ পিছত লাহে লাহে পানীখিনি শুকাই গ'ল। সেয়েহে এইবাৰ মই মাংসখিনি লৰাই লৰাই মিডিয়াম ফ্লেমতে ভাজি থাকিলোঁ। ঢাকনি গুচাই মিডিয়াম ফ্লেমতে মাংসখিনি লৰাই লৰাই ভাজি থকাৰ পিছত মাংস আৰু কঁঠালখিনি ধুনীয়াকৈ ভজা খাই আহিল আৰু মোৰ মোটামুটি এইখিনি সিদ্ধ হৈও গ'ল। ধুনীয়াকৈ ভজা খাই এইখিনি ফুটিবলৈ ধৰাত ইয়াত মই গ্ৰাইণ্ড কৰি ৰখা বিলাহী পিঁয়াজৰ মিশ্ৰণখিনি লৈ ল'লোঁ। বিলাহী পিঁয়াজৰ মিশ্ৰণখিনি লৈ মই জাৰটোত 1/2 গিলাচ পানী ল'লোঁ আৰু সেইখিনি মই ইয়াত লৈ ল'লোঁ।
তারপর মিডিয়াম ফ্লেমত এইখানে লড়াই লড়াই চারি পর পাঁচ মিনিটমান শুকাই যাওয়ালেক ভাজি থাকিল। চারি পর পাঁচ মিনিটমান মিডিয়াম ফ্লেমত ভজার পিছন ইয়ার পানিখিনি শুকাই গল। এতিয়া ইয়াত মই পানি লম। সেই স্টিলৰ গ্লাছ এটাৰে মই দুগিলাচ ইয়াত গৰম পানী লৈ ললোঁ। পানী দুগিলাচ লৈ এইখিনি মই ভালদৰে লৰাই দিলোঁ। লৰাই দি পুনৰ মই ইয়াত আধা গিলাচ পানী ললোঁ। প্ৰেছাৰ ফ্লেমটো হাই কৰি এইখিনি মই এইবাৰ উতলিবলৈ দিলোঁ। এনেকৈ উতলি থাকোঁতে ইয়াত মই ডেৰ চামুচকৈ জিৰাৰ গুড়ি আৰু ধনিয়াৰ গুড়ি লৈ ললোঁ। জিৰা গুড়ি আৰু ধনিয়াৰ গুড়িখিনি লৈ এইখিনি মই ভালদৰে লৰাই দিলোঁ আৰু উতলাই থাকিলোঁ। এনেকৈ উতলাই থকাৰ মাজতে ইয়াত মই এচামুচ গৰম মছলাৰ গুড়ি লৈ ললোঁ। গৰম মছলাৰ গুড়িখিনি লৈও মই এইখিনি ভালদৰে লৰাই দিলোঁ আৰু উতলাই থাকিলোঁ। এনেকৈ উতলাই থাকোঁতে আঞ্জাখন ঘনবলৈ ধৰিল। অনবলৈ ধৰা আঞ্জাখনত মই পুনৰ প্ৰয়োজন অনুযায়ী অকণমান নিমখ লৈ ললোঁ। নিমখখিনি লৈ এইখিনি উতলাই থকাৰ পিছত ঘনবলৈ ধৰা দেখি ইয়াত মই নুমোৱাৰ আগে আগে কচুৰি মিঠি অলপমান লৈ ললোঁ। পানী দিয়াৰ পৰা মোটামুটি মই পাঁচ ছয় মিনিটমান আঞ্জাখন উতলাৰ পিছত আঞ্জাখন ঘন হৈ আহিল। কচুৰি মিঠিখিনি লৈ মই আঞ্জাখন লৰাই দিলোঁ আৰু নমাব পৰা ঘন হোৱাত গেছৰ ফ্লেমটো মই অফ কৰি ললোঁ। বহুত টেষ্টি লগা কঁঠাল চিকেনৰ ৰেচিপিটো মোৰ তৈয়াৰ হৈ গ'ল। ৰেচিপিটো চাই কেনেকুৱা লাগিল কমেণ্ট কৰি জনাব আৰু লগতে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব। আজিলৈ ধন্যবাদ।